যে আমি নিবিচাৰো যে আগষ্টত পৰীক্ষা হলে আমাৰ ক্ষতি হ'ব জুন বা জুলাইত পৰীক্ষা পাতাটো সম্ভৱপৰ নহয় আগষ্টৰ আগত পৰীক্ষা পাতাটো সম্ভৱপৰ নহয় আৰু যদি আগষ্টত পাতে তেনেহলে আমাৰ শিক্ষাৰ কাৰণে আমাৰ ভৱিষ্যতৰ কাৰণে ই এক আচলতে ডাঙৰ ভুল হ'ব গতিকে হিটোৱে কথা পৰীক্ষা নাপাতিব তাৰ সলনি বিকল্প লওক আৰু বিকল্প আছে বিকল্প নাই বুলি নকব এছাইনমেন্ট আপোনালোকে দিব পাৰে বা ওপেন বুক এক্সামিনেশ্যন পাতিব পাৰে তাকে নাপাতি কেৱল নিজৰ অহংকাৰত ধৰি নাথাকিব আপোনালোকে এইখিনি উদাৰ হ'ব পাৰে আমাৰ কাৰণে হোৱাটো উচিত CBSE কেনসেল কৰিলে সিদিনা আমাৰ দেশৰ প্ৰধানমন্ত্ৰী মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে CBSE ষ্টুডেণ্টক সাৰপ্ৰাইজ ভিজিট দি তেওঁলোকক সুধিছিল যে তোমালোকৰ এটা মন ভাল লাগিছে নে তোমালোকে এটা IPL চাবা নে অলিম্পিক চাবা নে সিনেমা চাবা এই ঠিক সময়তে আমাৰ অসমৰ শিক্ষাৰ্থীসকলৰ মনত এটা বস্তুৱে চলি আছিল যে মোৰ 3খন সাবজেক্ট হ'ব নে 6খন সাবজেক্ট হ'ব নে 50 নম্বৰ পৰীক্ষা হ'ব নে 100 নম্বৰ পৰীক্ষা হ'ব সাবজেক্ট সংকুচিত কৰিম বুলি কৈছে সময় কিমান কমাব সেই সময় লিখিব কিমান পাৰিম ভাবক কিমান এটা প্ৰেছাৰ লৈ সেইখিনি সময়টো আসলো মানে একাংশ শিক্ষাৰ্থী অলিম্পিক চাব নে IPL ইউৰোপ কাপ চাব এটো ভাবিছে আৰু আন একাংশই ভাবিছে মই 50 নে 100 হয় নে 3খন নে 6খন সেই শিক্ষাৰ্থীসকলৰ দেশৰ মানৱ সম্পদ আমিও মানৱ সম্পদ কাইলৈ আমিও দেশৰ কাৰণে কাম কৰিম তেওঁলোকো কৰিব মই চৰকাৰক ক'ব বিচাৰিছো হেকত যে আপোনালোক আমি বহুত শ্ৰদ্ধা কৰো সন্মান কৰো আমাৰ সৰুৰ পৰা এটা বহুতৰে সপোন আছে যে কোনোবাই ডক্টৰ হ'ব কোনোবাই ইঞ্জিনিয়াৰ হ'ব কোনোবাই সৈনিক হ'ব কোনোবাই প্ৰফেসৰ হ'ব সেই হিচাপত সকলোৰে এখন নিজৰ পছন্দৰ বিশ্ববিদ্যালয় আছে শিক্ষানুষ্ঠান আছে সো তাতে পঢ়িবৰ কাৰণে সকলোৱে চেষ্টা কৰি আছে সো সেই তাতে পঢ়াৰ কাৰণে যি এন্ট্ৰেন্স এক্সাম হয় সেই এন্ট্ৰেন্স এক্সামটোৰ কাৰণে এই বোৰ্ডৰ কাৰণে যাতে এন্ট্ৰেন্স এক্সামটো বেয়া হৈ নাযাওক যদি বেয়া হৈ যায় সপোনটো সম্পূৰ্ণৰূপে ধ্বংস হৈ যাব পাৰে মই ধ্বংস বুলি নকওঁ সেই সপোনত যোৱা ৰাস্তাটো বন্ধ হৈ যাব পাৰে তাৰ পৰা ইটো তেওঁলোকে আশা কৰাটো সম্পূৰ্ণৰূপে ভুল যে তেওঁলোকে একে সময়তে বোৰ্ডৰ কাৰণে পঢ়ি থাকিব এন্ট্ৰেন্সৰ কাৰণে পঢ়ি থাকিব সকলোখিনি পঢ়ি থাকিব তেওঁলোকৰ বোৰ্ডৰ কাৰণে আমি 70% সিলেবাস দিম ৰিডিউস কৰি ঠিকে আছে কিন্তু 200% তকৈ বেছি সিলেবাস তেওঁলোকে এন্ট্ৰেন্সৰ কাৰণে পঢ়িব সমানে পঢ়িব আৰু হেখন সকলো ৰিজাল্ট তেওঁলোকে সমানে ভাল কৰিব এটো যদি আশা কৰিছে বৰ ভুল কৰিছে এটো কথা মই মানে হেখন এটা ক'ব বিচাৰিছো যে মই শিক্ষামন্ত্ৰীক মানে হাতজোৰ কৰি ফেলে কৈছো স্যাৰ আপুনি যি 10 দিনৰ সময় দিছে ন এই 10 দিনত আৰু প্ৰেছাৰ বাঢ়ি যাব হপলেছ হৈ যোৱা নাই চৰকাৰখনৰ পৰা এই 2-3 দিনৰ ভিতৰত কিবা এটা কৰিব পাৰিবনে এই 10 দিনৰ যেটো প্ৰেছাৰ সেই প্ৰেছাৰটো কমাই 2-3 দিনৰ ভিতৰত কিবা এটা অতি সোনকালে কৰিব পাৰিবনে কিয় নোৱাৰিব 3-4খন মান ষ্টেট আছে যে কেনসেল কৰা নাই বাকি সবে কিন্তু কৰিছে নেশনাল লেভেল এটা কম্পিটিশন এটা আছে সেই কম্পিটিশনটোৰ কথা ভাবিব লাগিব কিন্তু আমাৰ চৰকাৰে ভাবিব লাগিব অসমত লৰা ছোৱালী কিন্তু জীৱনৰ লগত কথা হৈ আছে মানে এইটো আৰু শেষত যদি কেৱল অসমে পৰীক্ষাটো পাতে কোনোৱে নাপাতে অসমৰ পৰীক্ষাৰ যদি কোনো মূল্যই নথকা হৈ যায় আৰু শিক্ষাৰ্থীৰ জীৱনক লৈ হেতালি যদি খেলে হাতে পাছে লাভটো একো নহলে তেওঁলোকে আমাৰ মানে ভৱিষ্যতটো অন্ধকাৰৰ দিশে ঠেলি দিব হিটোৱে কথা একো মানে গৌৰৱৰ কাম নহয় আসলতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই দিকটো চাই এনে এটা সিদ্ধান্ত লৈছে যে CBSE পৰীক্ষাটো বাতিল কৰা হৈছে মানে পিছলৈ যাতে তেওঁলোকে এনেকুৱা এটা ফেচ কৰিব লগা নহয় গতিকে ময়ো সেই একেটা অনুৰোধকে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো ক'বলৈ বিচাৰিছো যে আপুনি এতিয়া বৰ্তমান যি পৰিস্থিতি সেই পৰিস্থিতিলৈ লক্ষ্য ৰাখি আপুনি ছাত্ৰ-ছাত্ৰীসকল বিশেষকৈ আমাৰ HSৰ যি ছাত্ৰ-ছাত্ৰীসকল তেওঁলোকৰ যদি আপুনি কেৰিয়াৰৰ কথা চাব খোজে তেতিয়া হলে আপোনাৰ কাৰণে এটা বেষ্ট পসিবল কোনটো দিক হ'ব যে আপুনি পৰীক্ষাটো বাতিল কৰাই এতিয়া বেষ্ট পসিবল দিক হেতুৱে আমাৰ তাত এটাই অপচন আছে কাৰণ আগষ্টত যেহেতু স্বাস্থ্য বিভাগে কৈ দিছে যে জুলাইত এতিয়া ইমপ্ৰুভমেন্ট হোৱাৰ কোনো চান্স ইমপ্ৰুভমেন্ট হ'ব কিন্তু পৰীক্ষা পাতিব পৰা নাযাব গতিকে আগষ্টত যদি পৰীক্ষা পাতিম বুলি ভাবিছে গতিকে সকলোৱে ক'লে যে আগষ্টত হলে আমাৰ HSৰ যি ছাত্ৰ-ছাত্ৰীসকল বহুলভাৱে ভুক্তভোগী হ'ব গতিকে মই হেতুকে ক'ব খুজিছো যে হেনুকুৱা এটা ফেজ যাতে আমি পাব নালাগে যে জুলাইলৈকে আমি পঢ়ি আছো শেষত গৈ এনেকুৱা এটা অৱস্থা আহিল য'ত কৰোনাই বহুলভাৱে আগবাঢ়ি গ'ল আৰু সকলোকে আক্ৰান্ত নোৱাৰা হৈ গ'ল গতিকে তাত তেতিয়া আমাৰ ইফালো লছ যে পৰীক্ষাটো নিদিলো আগষ্টত তাৰপিছত সিফালো লছ যে CBSE বোৰে এন্ট্ৰেন্সৰ কাৰণে প্ৰিপেয়াৰ কৰি গ'ল আৰু আমি সেইখিনি সময় বোৰ্ডৰ কাৰণে প্ৰিপেয়াৰ কৰি আছো আৰু শেষত মই এটা কথাই ক'ব খুজিছো যে এতিয়া আজি ৰনোজ পেগু ডাঙৰীয়াই এটা কথা কৈছে যে আমি এনচিঅৰ কৰিম যে ষ্টুডেন্টসকলৰ ইউনিফৰ্ম এটা এডমিশন হওক কিন্তু মই ইয়াতে ক'ব খুজিছো আপুনি অসমৰ ক্ষেত্ৰতে হেতু পাৰিব হয়তো আপুনিতো গোটেই ভাৰতবৰ্ষৰ কাৰণে হেতু নোৱাৰিব দিল্লী ইউনিভাৰ্চিটি কলিকতাত আপুনি হেতুটো নোৱাৰিব আপুনি পাৰিব তেজপুৰত পাৰিব কটনত পাৰিব আপুনি গোটেইখিনিৰ কাৰণেতো আপুনি নোৱাৰে গতিকে যাৰ সপোন আছে যে দিল্লীত পঢ়াৰ তেওঁলোকে কি কৰিব আমি গম পাইছো যে তেজপুৰৰ খিনি আমি ৰখি দিম তেজপুৰৰ খিনি এন্ট্ৰেন্স পিছত হ'ব কিন্তু বাহিৰত যোৱাখিনি কি হ'ব সেইখিনিৰ কাৰণে আমি
এই মতটো একেবাৰে সন্মত নজনাও যে আগষ্টত পৰীক্ষা হ'ব আৰু জুলাইতো কৈ দিছে যে এতিয়া মোক বহুতে কৈ আছে যে জুলাইতো স্বাস্থ্য বিভাগে কৈ দিছে অনুমোদন নিদিয়ে বুলি মানে স্বাস্থ্য বিভাগটো অনুমোদন নোপোৱাৰ এতিয়া শেষত গৈ যদি কৰে যে আমাক ৰিক্সত ৰাখি পেলাই যে কয় যে জুলাইতে পৰীক্ষা পাতি দিয়ে মই সেইটোৱে কথা কৈ আছো যে বহুতে কৈ আছে যে জুন জুলাইত পৰীক্ষাটো হৈ যাব লাগে কিন্তু মই কওঁ যে যদি এতিয়াই কৈ দিছে যে স্বাস্থ্য বিভাগে যে জুলাইত পৰীক্ষাটো পাতিব পৰা নাযাব কাৰণ স্বাস্থ্যৰ প্ৰতি এতিয়াও ভাল সেউ সংকেত অহা নাই গতিকে মই কৈছো যে আগষ্টই সেই অপেন ডোৰ বুলি কৈছিল আজি ৰনুজ পেগুৰ ডাঙৰীয়াই গতিকে আগষ্টততো আমি কেতিয়াও মান্তি হ'ব নোৱাৰো গতিকে জুলাইটো সেউ সংকেত নিদিয়ে বুলি কৈছে গতিকে এটাই অপচন আছে কেনচেল কাৰণ এইটো মই একদম পুৰা ডাইৰেক্টলি ক'ব খুজিছো যে এতিয়াই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছো যে আপুনি যাতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আদৰ্শ গ্ৰহণ কৰে আমাক স্বাস্থ্য শাৰীৰিকভাৱে লগতে মানসিকভাৱে সুস্থ ৰাখিবৰ কাৰণে এটাই উপায় বাতিল কৰাটোৱে সকলোৱে মোক কওঁ যে আগষ্টত যি পৰীক্ষা পাতিব বিচাৰিছে তাক লৈ কিছুমান শিক্ষাৰ্থী সুখী যে তেওঁলোকে আগষ্টত পৰীক্ষা দিব কিন্তু তেওঁলোকৰ হয়তো বেলেগ ৰাজ্যত গৈ বা বেলেগ ইউনিভাৰ্চিটি দিল্লীয়ে হওক বা প্ৰেচিডেন্সিয়ে হওক তেওঁলোকৰ তাত পঢ়াৰ এটা মন নাই গতিকে তেওঁলোকৰ হিচাপত যে আগষ্টত পৰীক্ষাটো পাতিব তেওঁলোকৰ বিশেষ একো অসুবিধা নহয় তেওঁলোকে ষ্টেটৰ কোনোবা এখন কলেজত যদি চৰকাৰে কিবা প্ৰটকল দিয়ে কিবা এটা ইউনিফৰ্ম তেওঁলোকে ডিচিশন লয় তেতিয়াহ'লে তেওঁলোকে পাব কিন্তু এই যিখিনি পৰীক্ষাৰ্থী মই 20% ধৰিলো সেই পৰীক্ষাৰ্থীখিনি কি হ'ব গতিকে সকলো পৰীক্ষাৰ্থীকে তেওঁলোকৰ সুযোগ সুবিধাখিনি চাই যাতে তেওঁলোকে ডিচিশনটো লয় সেইটোকে মই অনুৰোধ জনাওঁ কাৰণ মই এটা ডাঠি ক'ব পাৰোঁ অসমত যিখিনি মন্ত্ৰী আমোলা আছে তেওঁলোকৰ হয়তো কোনো ল'ৰা ছোৱালীয়ে সেৱা বা HSC শিক্ষানুষ্ঠানত নপঢ়ে তেওঁলোক CBSE বা ICSE গতিকে তেওঁলোকৰ ল'ৰা ছোৱালীৰ তেওঁলোক সুখী যে CBSE পৰীক্ষা কেনচেল হৈছে ICSE হৈছে গতিকে মোৰ কোনো প্ৰব্লেম নাই মই এতিয়া আৰামত ইউৰো কাপ চাব পাৰোঁ অলিম্পিক চাব পাৰোঁ চিনেমা চাব পাৰোঁ কিন্তু সেইখিনি সময়ত আমি লাগি আছো 3টা হ'ব নে 6টা 3টা হ'লে কোন কেইটা দিম আৰু 3টা হ'লে হয়তো মই বাছি ল'লো যে মই লজিক দিম ইকনমিক্স দিম এডুকেশ্যন দিম কিন্তু তাৰ পিছ মুহূৰ্তত যদি আহি যায় যে পেপাৰখন ইজি হ'ল আপোনাৰ পলিটিকেলৰ তেতিয়া মই কি কৰিম যে পলিটিকেলত মোৰ বেছি ভাল হ'ল হয় এইটো বিচাৰ পৰীক্ষা পাতিলে এইটো 3টাৰ পাতক 2টাৰ পাতক সেইবিলাক ফেকু ভাওনা একো কৰিব নালাগে পাতিলে 6টা সাবজেক্টৰ সমান গুৰুত্ব দিবা যেনে 10 বছৰ পাছত আমি কাৰো মানে হাঁহিৰ পাত্ৰ হ'ব নোৱাৰো যে তেওঁলোকে 3টা বিষয়ৰ পৰীক্ষা দিছে এইখিনি পাৰ্চেন্টেজ পাবই কিন্তু 6টাৰ নাপাতি ইলেক্ট্ৰিক সাবজেক্টটো বাদ দি 5টাওটো পাতিব পাৰে পাৰে এটাতো তোমালোকে ইলেক্টিভ সাবজেক্ট থাকে যেহেতু আৰু হাই সেকেন্ডাৰী যেহেতু এটা ফোৰ্থ সাবজেক্ট হৈ যায় গতিকে তেওঁলোকে পাৰে গতিকে এটা শুদ্ধ ডিসিশন লাগে কাৰণ আমি একেবাৰে মেন্টালি ভাঙি পৰিছো সদায় কৈ আছে যে তোমালোকৰ এতিয়া 15 জুনৰ ভিতৰত তেওঁলোকৰ ডিসিশন দিব 3 দিনৰ ভিতৰত দিব 5 দিনৰ ভিতৰত দিব আমি কি এনেকৈ বাদচাই ৰম নেকি আমাক এটা ভাল ডিসিশন লাগে যাতে আমি মেন্টালি ষ্টেবল হ'ব পাৰো আৰু এতিয়া আহি পৰিল তৃতীয় ঢৌৰ কথাটো আগষ্টত কলে যে এতিয়া থাৰ্ড ৱেভটো আহিব তোমালোকৰ পৰীক্ষা নহয় কি মানে আমাৰ শৈক্ষিক বছৰটোৱে বৰবাদ হৈ যাব তেতিয়া আমি গৈ কিনে ইয়াৰ পিছৰ বেটছটোৰ লগত একেলগে এক্সাম দিব লগা হ'ব পাৰে গতিকে গোটেইখিনি পৰিস্থিতিৰ প্ৰতি চালি জাৰি চাই এটা ভাল সিদ্ধান্তত উপনীত হওক যে তেওঁলোকে পৰীক্ষা পাতিব বা নাপাতিব এতিয়া স্বাস্থ্য বিভাগে কৈছে যে জুলাইত তেওঁলোকে পৰীক্ষা পাতিব নোৱাৰে কাৰণ সেউজ সংকেত দিয়া নাই আমাৰ স্বাস্থ্যৰ প্ৰতি ভাবুকি আহিব পাৰে গতিকে সকলোখিনি দিক চালি জাৰি চাই আমাক এতিয়া এটা শুদ্ধ বা উচিত সিদ্ধান্ত এটা লাগে যে ভাল বেয়া এইবোৰ বাদ দিয়ক পঢ়াত কোনোবা ভাল পঢ়াত কোনোবা বেয়া সকলোকে একেলগে সামৰি লওক এক কৰি লওক যেনেকৈ আপোনালোকে কয় এক জাতি এক ধৰ্ম এক ভাষা তেনেকৈ সকলো শিক্ষাৰ্থীক সামৰি লওক আৰু সকলোৰে যাতে তেওঁলোকৰ ভৱিষ্যত জীৱনৰ প্ৰতি একো আশংকা নাহে তেনেধৰণে পৰীক্ষা অনুষ্ঠিত কৰক বা পৰীক্ষা অনুষ্ঠিত নকৰাকৈ তেওঁলোকৰ অনলাইন পদ্ধতিত হওক অপেন বুক সিস্টেমত হওক বা আন কিছুমান এছাইনমেণ্ট যেনে